We are on live, we can start. Ananya, please proceed ahead. Okay, sir. নমস্কাৰ শুভ সন্ধ্যা আমি আজি আপোনালোকৰ মাজত পুনৰ উপস্থিত হৈছো আৰু পুনৰ এটি নতুন দিনৰ সুযোগেৰে আৰম্ভ কৰিবলৈ লৈছো এনাজৰী এনাজৰী যাৰ অৰ্থ হৈছে এটা বান্ধোন এই বান্ধোনে সমগ্ৰ বিশ্বকে সকলোৰ মাজত মিলাপ্ৰীতিৰে থকাত সহায় কৰে এনাজৰীও ঠিক তেনেই এনাজৰী এটা মানুহৰ মাজত যি সম্পৰ্ক সৃষ্টি কৰা বা আমি ইজনে সিজনৰ প্ৰতি আনৰ দুখসমূহৰ লগত সমিল বিলেৰে যুঁজ কৰি আগুৱাই যাবলৈ যি আমাক এক সুযোগ দিছে এয়া আমাক বহু ক্ষেত্ৰত এনাজৰীয়ে সহায় কৰিছে 2018 চনত মিলিন্দ দত্ত ছাৰৰ সহযোগত মিলিন্দ দত্ত ছাৰে গুৱাহাটীত এটা প্ৰতিষ্ঠা কৰে এনাজৰী নামৰ এটা অনুষ্ঠান যি অনুষ্ঠানে আজি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক বাৰুকৈ প্ৰভাৱ পেলাইছে আৰু এই অনুষ্ঠানৰ দ্বাৰা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন সমল ব্যক্তিৰ দ্বাৰা বিভিন্ন সময়ত বিভিন্ন অনুষ্ঠান হৈ আহিছে আৰু বিভিন্ন ক্ষেত্ৰত তেওঁলোকে শৈক্ষিক সামাজিক ৰাজনৈতিক বা তেওঁলোকে যিসমূহ স্কুল চাইল্ড সকলো ক্ষেত্ৰতে তেওঁলোকে কাম কৰি আহিছে বিভিন্ন বিষয়ক লৈ তেওঁলোকে কাম কৰি আহিছে আৰু আজি পুনৰ আপোনালোকৰ মাজত তেওঁলোকে এটা নতুন বিষয় অৰ্থাৎ আমি এটা নতুন বিষয় লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো আৰু আজি আমাৰ মাজত উপস্থিত আছে দেৱেঞ্জু বৰঠাকুৰ ছাৰ তেওঁ বৰ্তমান ছ'চিয়েল ফিজিকেল ৰিচৰ্চাৰ হয় আৰু তেখেতে আজি আমাক সমগ্ৰ যি আজি আমাৰ কেৰিয়াৰ ইন সাইকোলজিৰ ওপৰত সমগ্ৰ বাৰ্তাসমূহ বহলাই ক'ব আৰু এইসমূহ তাৰ সুবিধা অসুবিধা সাইকোলজি কেনেদৰে মানুহক সহায় কৰিব পাৰে এই গোটেইখিনি তেওঁ আজি আমাক ভালদৰে উপস্থাপন কৰি তুলিব বুলি আশা ৰাখিছো আৰু আপোনালোকৰো যদি কাৰোবাৰ কিবা অসুবিধা আছে সেই বিষয়ত জনাত তেতিয়া আপোনালোকে কুৱেশ্যন কৰিব পাৰে এতিয়া আমি ছাৰক অনুৰোধ জনাইছো যাতে আমাক বাৰ্তাসমূহ ধুনীয়াকৈ উত্থাপন কৰি দিয়ে ধন্যবাদ ধন্যবাদ অনন্যা আৰু এনাজৰীক ধন্যবাদ জনাইছো আজি এই অনুষ্ঠানটোলৈ মোক নিমন্ত্ৰণ কৰাৰ বাবে সাইকোলজি এটা বহল বিষয় তথাপিও মই কম কিছুমান কথা যে কেনেকুৱা ধৰণৰ কেৰিয়াৰ আমি বাছি ল'ব সাইকোলজিৰ ক্ষেত্ৰত মই স্ক্ৰীনটা শ্বেয়াৰ কৰিম স্ক্ৰীনটো শ্বেয়াৰ পাৰিম নেকি এলাউ কৰিব লাগিব কৰিব পাৰিব এইটো এলাউ কৰিব লাগিব এনাজৰীৰ ফালৰ পৰা হোষ্ট ডিজেবল বুলি কৈছে তুমি যদি Sir, can you please give it a try now? I have allowed that. Yeah, sure. It's working now. So, okay, my screen is visible, right? Yes. ঠিক আছে মই এনে সৰু স্লাইড কিছুমান বনাইছিলো সেইকেইটাৰ মই পঢ়ি দিম সাইকোলজিটো মই যিটো ক'লো যে সাইকোলজি এটা বহল বিষয় আৰু তাতে বেলেগ ধৰণৰ সাইকোলজিষ্ট থাকে কিন্তু আমাক সাইকোলজিষ্ট কিয় লাগে আৰু সেই বিষয়ে প্ৰথমতে আমি জানিব লাগিব So psychologists সকলে like they conduct both basic and applied research. One second. Service consultants to communities and organizations, diagnose and treat people and teach pathologists and those who will pursue other disciplines. So psychologists tor কাম বহুত বেলেগ মানে বেলেগ ধৰণৰ সাইকোলজিষ্ট আছে কিছুমানে ডায়াগনোজ কৰে মানুহৰ মানসিক বেমাৰ আৰু কিছুমানে ইউনিভাৰ্চিটি পঢ়ায় যাতে পিছৰ প্ৰজন্মৰ সাইকোলজিষ্ট খিনি আমি তৈয়াৰ কৰিব পাৰো The diversity in world today calls for psychologists to develop and refine treatments and approaches to meet the unique needs of different racial and ethnic groups. আৰু এটা ধৰি লোৱা আজি আমেৰিকাৰ ক্ষেত্ৰত যদি আমি দেখা পাওঁ বা বেলেগ বৰ্ণৰ বেলেগ কালাৰৰ মানুহ তাত আছে তেওঁলোকৰ নিড বিলাকো বেলেগ হ'ব তো সেইকাৰণে আমি সেই সাইকোলজি দৃষ্টিৰে সেই বিষয়খিনি চাব লাগিব যেন ধৰি লওক হেল্থ
হোৱাইট মানুহখিনি যিমানখিনি প্ৰিভিলেজ পায় বিষয়ে আমি আলোচনা কৰিব লাগিব যে যিখিনি দৰিদ্ৰ শ্ৰেণীৰ মানুহ যিখিনি ধনী মানুহ তেওঁলোকে পোৱা সা সুবিধাবিলাকৰ এটা মাজত পাৰ্থক্য এটা আছে there are psychologists who work primarily as researchers others who work primarily as practitioners and many who do both so কিছুমানে মই এক্সপেৰিমেণ্টেল আৰু আন কিছুমানে প্ৰেক্টিশ্যনাৰ হিচাপে কাম কৰে বিশেষকৈ মেণ্টেল হেল্থত যিখিনি জড়িত হৈ আছে তেওঁলোকে সেইসকল সাইকোলজিষ্টে প্ৰেক্টিশ্যনাৰ হিচাপে কাম কৰে আমি দেখা পাওঁ অসমত কিছুমান বিশেষকৈ মনোবিজ্ঞানী বুলিলে সাধাৰণতে প্ৰেক্টিশ্যনাৰখিনিকে বুজোৱা হয় যি মানুহৰ মানসিক স্বাস্থ্যৰ ক্ষেত্ৰত সহায় কৰি দিয়ে এতিয়া কেনেকুৱা ভাগ কিছুমান আছে এতিয়া ভাগখিনিৰ বিষয়ে কম লাইক what are the types of psychologists we see the first one is clinical psychologist যিসকলে they assess and treat mental emotional and behavioral disorders and their applications the applications are like mental health clinics hospitals আমি সাধাৰণতে সাইকোলজিষ্ট বুলিলে ক্লিনিকেল সাইকোলজিষ্টকে বুজো ভাৰত বা অসমৰ প্ৰেক্ষাপটত আৰু তেনেকে আমাৰ ওচৰত আছে কগনিটিভ and perceptual psychologist yeah and also there are some people who wants to join they are in the waiting room maybe can you allow them Ananya Okay, sir. yeah so okay there are clinical psychologists as I said and then there are cognitive and perceptual psychologists so cognitive psychology ki hoy cognitive psychology hoise the study of human perception thinking and memory like I mean amar how do you process information in the brain so he bostu khini jikhini manu study kore তেওঁলোকৰ cognitive psychologist বুলি কোৱা হয় আৰু তেনেকে আছে নেক্সট আছে ধৰলা ইঞ্জিনিয়াৰিং সাইকোলজিষ্ট যিসকলে হিউম্যান মেশিন ইন্টাৰেকশনৰ ওপৰত কাম কৰে one of the example is ergonomic design to prevent fatigue and eye strain ধৰলা তুমি এটা কম্পিউটাৰ এটাৰ লগত দিনটো কাম কৰি থাকিব লাগে তে কম্পিউটাৰ ডিজাইন কেনেকুৱা হোৱা উচিত বা ইভেন তোমাৰ চকীখনৰ ডিজাইন কেনেকুৱা হোৱা উচিত so that তোমাৰ strain নহয় fatigue নহয় সেইটো এটা তে হিউম্যান মেশিন ইন্টাৰেকশন মই আৰু দুটামান কথা ক'ব পাৰো যে ধৰি লোৱা হিউম্যান ৰবট ইন্টাৰেকশনো আছে ধৰি লোৱা এতিয়া লাহে লাহে আৰ্টিফিচিয়েল ইন্টেলিজেন্স বহুত বেছি আমাৰ লাইফৰ পাৰ্ট হৈ পৰিছে এতিয়া সেই ৰবটটো কেনেকুৱা সাইকোলজিক্যাল ক্যাৰেক্টাৰিস্টিক থাকিব লাগে so that we can easily work with it or it just becomes a part of our life so সেই বস্তুখিনিও আমি ষ্টাডি কৰিব পাৰো so সেইখিনি সাধাৰণতে ইঞ্জিনিয়াৰিং সাইকোলজিষ্টে ষ্টাডি কৰে mostly how can we make AI or robots more user friendly আৰু ধৰি লোৱা ঠিক তেনেকৈ so সেইটো এটা এক্সাম্পল হয় আৰু and then we have evolutionary psychologist সেইটো এটা interesting field হয় এইটো এটা interesting field হয় study the influence of evolutionary principles like mutation adaptation and selective fitness on human psychology human behavior and decision making so ধৰি লোৱা evolutionary psychology টো হৈছে আমাৰ যিটো human behavior বা decision বিলাক আমি লওঁ সেইবিলাকত আমাৰ ancestor behavior কি প্ৰভাৱ আছে we genetically we get some traits from our ancestors যে আমি যিখিনি কাম কৰি আছো
but আমাৰ যিটো behavior বা আমি যিটো behavior সাধাৰণতে দেখি থাকো society তো সেই behavior বিলাকৰ reason মানে explanation টো কি হয় সেই explanation টো তোমাৰ evolutionary psychologist দিব বিচাৰে yeah so the application is understanding human behavior and decision making yes. Hi. Like some people are texting me, so they wanted to join this, Zoom call, but they are in the waiting list. Can you allow them? Hi, there has been some change of policies, so we are not allowing anyone to join through Zoom platform. They can join in through the Facebook Live. Oh, I see. Okay. Yeah. Then let me tell them. Yeah. Thank you. Okay. So and then we have experimental psychologists, so which study a wide range of psychological phenomena. For example, they can have their focus areas like cognitive processes, comparative psychology, learning and conditioning. So cognitive processes are like how we process information, how we remember things, etc., etc. And conditioning is like you can condition somebody to do something. আমি কিছুমান মানুহক কিছুমান কাম কৰিবলৈ বাধ্য কৰাব পাৰো বা তেনেকুৱা কিছুমান বা আমাৰ প্ৰাইমিং বুলি এটা এফেক্ট আছে তো সেইবিলাকৰ ষ্টাডি বিলাক এক্সপেৰিমেণ্টেল সাইকোলজিষ্টে কৰে আৰু yeah, and the study objects are always both human and non-human animals. Like আমি হিউমেনৰ লগতো কৰিব পাৰো আৰু non-human animalsৰ লগতো আমি এক্সপেৰিমেণ্ট কৰিব পাৰো like non-human animalsৰ লগত কৰাবিলাকে like animal behavior study কৰে like for instance like we study fairness, right? Fairness to study কৰোঁতে আমি chimpanzee লগতো study কৰিব পাৰো even they or even monkeys, like they do not like unfair behavior just like humans. So yeah, so and humans লগত আমি study কৰো like we can look at their brain response, heart response, আমি কিছুমান study design কৰিব পাৰো. So I'm an experimental psychologist, so this is what experimental psychologists do. So we do some studies and then we try to discover something like the why we are doing why we're showing some certain behaviors. That's what we try to understand, like the experimental psychologist. And then we have the community psychologist. Community psychologist hoise tumar like they work to strengthen abilities of communities, settings, organizations, and broader social systems. Meeting people's need at the communal level, import support for disaster victims, partner with neighborhoods to prevent crime. So এইবোৰ মানে community psychologist বিলাকে এটা community target কৰি লৈ পেলাই সেই community to develop কৰিবলৈ try কৰে তাহাঁতি কেতিয়াবা collaborate কৰে with the schools, and they also work as policy advocates for improved health outcomes. And yeah, so community psychologists খিনিয়ে basically এইটোৱে কৰে যে তাহাঁতি এটা particular community এটা develop কৰিবলৈ চেষ্টা কৰে that communityৰ health conscious হয় নে নহয় মানুহবিলাক বা communityটোৰ তোমাৰ তাৰ education কেনেকুৱা student বিলাকে education লৈছে নাই লোৱা তাৰ মানে ল'ৰা ছোৱালী বিলাকে so সেইবিলাক চাবৰ কাৰণে community psychologist থাকে. I'm not aware of any community psychologist in Assam, but I think we should have one. I think it's so important. Then we have educational psychologists, which concentrate on how effective teaching and learning take place.
They consider a variety of factors such as human abilities, student motivation, and the effect on the classroom of the diverse races, ethnicities, and cultures that make up the class. That ধৰি লোৱা এটা ক্লাছৰুমত বেলেগ বেলেগ ধৰণৰ ছাত্ৰ-ছাত্ৰী থাকিব. Like we will have people from diverse backgrounds, right? They diverse economic backgrounds. কোনোবা দুখীয়া থাকিব, কোনোবা ধনী থাকিব, কোনোবা হয়তো খাবলৈ নোপোৱাকে ক্লাছলৈ আহিছে। So বহুতখিনি situation আহি যায় বা কিছুমান ধৰি লোৱা খুব বেছি shy থাকিব, কিছুমান introverted, কিছুমান extroverted. So how তাহাঁতক চবকে একেলগে আগুৱাই কেনেকে নিব পৰা যায়, কাৰোবাৰ ইণ্টাৰেষ্ট ডাইভাৰ্ছ ইণ্টাৰেষ্ট থাকিব পাৰে। So সেই educational psychologists বিলাকে variety of factors বিলাক study কৰে, like human abilities বিলাক। ষ্টুডেণ্টক যেতিয়া জোৰ জবৰদস্তি কৰি কোনোবা এটা তুমি পঢ়িবলৈ নোকোৱা, and then student motivation, classroom to ambience to কেনেকুৱা যে student motivation আছে নে নাই, and yeah, so এই কথাখিনি মানে educational psychologist চাই তাৰপিছত তেওঁলোকে they help like making policies. And then we have neuropsychologists, which explore the relationship between brain systems and behavior, because basically our behavior root causes at the brain. Like for example, if you have some area of your brain not working fine, then it will be reflected in your behavior. At a খুব বেশি example is a Phineas case, Phineas case, I guess. Like he met with an accident, and এটা ব্ৰেইনত এটা lesion hole, মানে এটা এডাল ৰড এডাল ব্ৰেইনৰ মাজেদি সোমাই গ'ল। So what happened? So his behavior changed. He didn't die, his behavior changed. And then people realized that, okay, actually your brain's different area of your brain responsible for different activities, like your language, ability to comprehend things, higher order thinking, so বেলেগ ধৰণৰ activities or even movement or suppose cerebellum আছে, etc. So there's an example here. For example, behavioral neuropsychologists may study the way the brain creates and stores memories, or how various diseases and injuries of the brain affect emotion, perception, and behavior. So কিছুমান ধৰি লোৱা brain tumor হ'লেও তোমাৰ behavior to change হ'ব পাৰে। They designed us to study normal brain functions with imaging techniques such as positron emission tomography, single photon emission computed tomography. So there are different kind of neuroimaging techniques that psychologists use or neuropsychologists used to study the human behavior. Sir, Yeah, কোৱা। Sir, আপুনি এইখিনিতে কৈ গৈছিলে এডুকেশ্যনৰ ওপৰত। তো মোৰ মনতে এটা প্ৰশ্ন আহিছে যে আমি অসমৰ ক্ষেত্ৰত আমি বেলেগলৈ নাযাওঁ, আমি নিজৰ মাতৃভূমি অসমখনক চাইছো। অসমত যিহেতু বিভিন্ন ধৰণৰ মানুহ পোৱা যায় আৰু ইয়াৰ ইকনমিক কণ্ডিশ্যন আপুনি ভালদৰে জানে কিমান উইক হয়, বা বিভিন্ন সংস্কৃতিৰ মিলনৰ মানুহ থকা হয়। সেইকাৰণে বিভিন্ন ঠাইত বিভিন্ন সময়ত মানুহখিনিৰ শিক্ষাৰ ক্ষেত্ৰত ক'ৰবাত ৰৈ যায়। তেওঁলোকৰ এই সকলো মানুহখিনিক এক হৈ পিনি কেনেকে আজিৰ যুগত বৰ্তমান সময়ত এই যি সমাজ ব্যৱস্থাত তেওঁলোকক নিজকে খাপ খুৱাই তুলিবলৈ উপকৃত তেওঁলোকৰ উৎকৃষ্ট মানদণ্ডৰ শিক্ষা পোৱা যাব, তাৰ ক্ষেত্ৰত সাইকোলজিয়ে কিদৰে সহায় কৰিব পাৰে বাৰু? সেইটো শিক্ষকসকলক কেনেদৰে দিব পাৰে? কাৰণ তেওঁলোকেতো শিশুসকলে নাজানে যে কেনেকে শিক্ষাটো পালে তেওঁলোকে ভাল হ'ব, বা এইটো শিক্ষা ললে যে তেওঁলোকে বেছি ভালদৰে শিকিব পাৰিব। কিন্তু তেওঁলোকক শিক্ষকে সেইটো ক্ষেত্ৰত বা চৰকাৰখনে কেনেদৰে সহায় কৰিলে তেওঁলোক উপকৃত হ'ব পাৰে, অকণমান যদি কয় তাৰ বিষয়ে। হয়, এটা এটা ভাল প্ৰশ্ন, কিন্তু এটা ধৰি লোৱা মই নাজানো এডুকেশ্যনেল সাইকোলজিষ্ট অসমত আছে নে নাই, আৰু যদি আছে কোনটো লেভেলত আছে, কাম কৰি আছে। কাৰণ আমি সাধাৰণতে দেখা নাপাওঁ, মই দেখা নাই বা মই হয়তো চেষ্টা কৰা নাই। কিন্তু হয়তো ভাল প্ৰশ্ন কৰিছা। এডুকেশ্যন সাইকোলজিষ্ট বিলাকে তেনেকে চাব লাগিব যে প্ৰত্যেক ঘৰৰ
ষ্টুডেণ্ট বিলাকৰ ঘৰৰ কণ্ডিশ্যন কেনেকুৱা আৰু সেইমতে তেওঁলোকক অলপ বেছি সহায় কৰিবলগীয়া হ'ব পাৰে যে এজন ষ্টুডেণ্টে ভাল ৰিজাল্ট কৰিব পৰা নাই কিয় কৰিব পৰা নাই তাৰ ফেমিলি বেকগ্ৰাউণ্ডটো চাবলগীয়া হ'ব পাৰে বা তাৰ ইমোচনেল ষ্টেটাছটো চাবলগীয়া হ'ব পাৰে চ' এইবোৰ কিন্তু এটা কথা যে এইবোৰ কাৰণে ডেডিকেটেড এডুকেশ্যনেল সাইকলজিষ্ট হায়াৰ কৰিব লাগিব আৰু এলাউ কৰিব লাগিব যে তেওঁলোকে যাতে টিচাৰখিনিক মানে এডুকেট কৰিব পাৰে কাৰণ কেৱল টিচাৰখিনিৰ ওপৰত যদি আমি ভৰসা কৰি ৰাখি থাকোঁ তেতিয়াহ'লে মই ভাবোঁ এই সমস্যাটো সমাধান নহয় আৰু কিছুমান লেংগুৱেজ বেৰিয়াৰো থাকিব পাৰে এতিয়া ধৰি লোৱা কাৰোবাৰ মাডাৰ টংটো যদি বেলেগ হয় এণ্ড তাহাঁতি আকৌ ষ্টাডি কৰিবলগীয়া হৈছে ঠিক তেনেকৈ হায়াৰ ষ্টাডিজৰ ক্ষেত্ৰতো লাইক ভাৰ্নাকুলাৰ মিডিয়ামত পঢ়া ছাত্ৰ এজনে আকৌ এটা বেলেগ এটা মিডিয়ামত যদি পঢ়িবলগীয়া হয় সেইটো এটা হিণ্ড্ৰেঞ্চ আহিব পাৰে বা ছ'চিঅ' ইকনমিক ফেক্টৰটোৰ কথা ক'লোৱেই বাকী কালচাৰেল ফেক্টৰটো এফেক্ট কৰিব পাৰে আৰু মষ্টলি পাৰ্চনেলিটি বিকজ এভৰিবডি হেজ এ ডিফাৰেণ্ট পাৰ্চনেলিটি কিছুমান খুব বেছি শ্বাই হয় কিছুমান খুব বেছি এক্সট্ৰভাৰ্টেড হয় আৰু সাধাৰণতে কমনলি দেখা যায় যে এক্সট্ৰভাৰ্টেডখিনিক খুব বেছি গুৰুত্ব দিয়া হয় আৰু কিছুমান ধৰি লওক খুব বেছি ভাল কলেজত মাৰ্কছ পোৱাত এণ্ড উই give preference to those people, those students. এবাৰ এজন শিক্ষকে মোক কৈছিলে যে এজন ছাত্ৰই একো লিখা নাই তেওঁ গৈ সুধিলে যে তুমি কিয় লিখা নাই একো তেতিয়া তেওঁ ক'লে ছাত্ৰজনে ক'লে যে আমি লিখিলে আপুনি পঢ়িব জানো চ' এতিয়া সেই ছাত্ৰজনে কোৱাৰ কাৰণে শিক্ষকজনৰ অলপ অনুভৱ হ'ল যে তেওঁৰ সেই ছাত্ৰজনৰ বহীখন কোনো শিক্ষকে নাচাইছিলে কাৰণ সি পঢ়াত ভাল নহয় সেইকাৰণে সি কেতিয়াও শিক্ষকৰ পৰা কোনো ধৰণৰ ৰেচপেক্ট পোৱাই নাই তো সেইটো কাৰণে সি ভাবি লৈছে যে সি পঢ়ি লাভেই নাই বা সি লিখি লাভেই নাই তো সেই এনেকুৱা এটা পৰিস্থিতি সাধাৰণতে আমি বহুত কমন স্কুলৰ পৰ্যায়ত কলেজৰ পৰ্যায়ত অলপ বিষয়টো বেলেগ হয় কিন্তু আমি কোৱাটো হয় যে এডুকেশ্যনেল সাইকলজিষ্ট আমি প্ৰত্যেকখন এটা অন্ততঃ এখন জিলাত কমেও কেইবাজনো থাকিব লাগে যি who can oversee the condition in schools আৰু সেই ছাত্ৰসকলক যিসকলক বেছি প্ৰয়োজন আছে তেওঁলোকক মানে সহায় কৰিব পাৰে আৰু এটা এনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব পাৰে য'ত সকলো ছাত্ৰ ছাত্ৰী একেলগে আগবাঢ়ি যাব পাৰে আৰু কিছুমান অকল মানে কেইটামান ল'ৰা ছোৱালীয়ে খুব বেছি নম্বৰ পোৱাই হেৰি কৰাটোৱে যাতে মানে লক্ষ্য নহয় মূল লক্ষ্য হৈ নাথাকে স্কুলখনৰ হয় ছাৰ আমি সকলোকে একেলগে উলিয়াই লৈ গ'লে ভাল হয় তো সেইটোৰ ক্ষেত্ৰত চৰকাৰেও আমাক সহায় কৰিব লাগিব বা আপোনালোকৰ নিচিনা ইমান বিশিষ্ট ব্যক্তিসকলে যদি আহি আমাৰ যি এৱাৰনেছ প্ৰগ্ৰেমবোৰ যদি আমি সমাজত যদি উলিয়াই দেখাব পাৰোঁ বা এনেধৰণৰ প্ৰগ্ৰেমবিলাকৰ জৰিয়তে যদি আমি সমাজখনক দেখাব পাৰোঁ যে সাইকলজিৰ দ্বাৰা আমি মনোবিজ্ঞানৰ জৰিয়তে সমাজখনক কিদৰে এটা সলনি কৰিব পাৰোঁ তেনেকুৱা ক্ষেত্ৰত আপোনালোকে আমাক সহায় কৰিলে আমি সুবিধা হ'ম আৰু এইখিনি আজি এতিয়া আমি শিক্ষাৰ ক্ষেত্ৰত যিখিনি কথা কৈছে বহুখিনি উৎকৃষ্ট মানদণ্ডৰ কথা কৈছে য'ত মই ভাবো শিক্ষক সমাজখনেও বা আমাৰ সমাজৰ মানুহখিনিও চাগে উপকৃত হ'ব আৰু ইয়াৰ ওপৰত তেওঁলোকেও ভাবিব চাগে সাইকলজিৰ মানে সুবিধাখিনি কেনেকুৱা ধৰণৰ হয় মই ভাবো এইটো বহুত প্ৰয়োজনীয় আৰু মই নিজে এডুকেশ্যন সাইকলজিৰ লগত জড়িত নহয় কিন্তু এই বিষয়টো অলপ অধ্যয়ন কৰি দেখিলো যে সঁচাকে মানে এডুকেশ্যন সাইকলজিৰ প্ৰয়োজনীয়তা আছে আৰু এডুকেশ্যন সাইকলজিষ্ট আৰু বিশেষকৈ অকল এডুকেশ্যন সাইকলজিষ্টৰ বহুত প্ৰয়োজনীয়তা আছে বিশেষকৈ স্কুলবিলাকৰ কেনেকৈ তেওঁলোকে ছাত্ৰ ছাত্ৰী পঢ়াইছে সেই বিষয়টো অভাৰচি কৰিবৰ কাৰণে বা সেই বিষয়টো লক্ষ্য কৰি থাকিবৰ কাৰণে আমাক এডুকেশ্যনেল সাইকলজিষ্ট লাগে আৰু মই ভাবো এই ক্ষেত্ৰত অকল চৰকাৰে বুলি নহয় যে আমি এতিয়া অভিভাৱকসকলেও বা সেই কমিউনিটিটোত থকা সেই কমিউনিটিটো এটা দায়িত্ব আহি পৰে ধৰি লোৱা যে কমিউনিটি সাইকলজিষ্টৰ কথা কৈছো আচলতে মই ভাবো যে কমিউনিটি এটাই ধৰি লোৱা এতিয়া তুমি তোমাৰ ঘৰ ক'ত হয় তুমি ধৰি লোৱা কোনোবা জেগাত থাকা অসমৰ এতিয়া সেই ঠাইখিনিৰ মানুহখিনিও মই ভাবো এটা কাম কৰিব পাৰে যে তেওঁলোকে নিজৰ ফালৰ পৰাই এটা এমাউণ্ট দি পেলাই এটা
এজন সাইকোলজিষ্ট হায়াৰ কৰিব পাৰে কাৰণ সেই মানুহ আজি সাইকোলজিষ্ট খিনি আমাৰ প্ৰয়োজনীয়তা যথেষ্ট আছে কাৰণ তাহাঁতি কিছুমান বিষয় পঢ়িছে যিখিনি আমাক লাগে যিখিনি আমাৰ জীৱনটোত আমাৰ যিখিনি লাগে মানে হয় এতিয়া সেইটো একচুৱেলি আমাৰে দায়িত্ব যদি চৰকাৰে কৰিব নিবিচাৰে চৰকাৰেতো চব কাম কৰি থাকিব নোৱাৰে আৰু যদি মই ভাবো আমি এটা ধৰিলে এইটো এটা কাম এটা মানে সাজেশন এটা দিব পাৰো ধৰিলে এটা কমিউনিটিত তুমি আছা সেই কমিউনিটিটোৰ মানুহখিনিয়ে মানুহখিনি বুজাই পেলাই তেওঁলোকৰ পৰা এটা এমাউণ্ট লৈ পেলাই আমি এটা কিছুমান সাইকোলজিষ্ট হায়াৰ কৰিব পাৰো আৰু সাইকোলজিষ্ট খিনি হতুৱাই আমি কিছুমান কাম কৰাব পাৰো যে তেওঁলোকে যাতে আমাক সেই সাজেশন খিনি দিয়ে কাৰণ তেওঁলোকৰ কিছুমান এটা বেকগ্ৰাউণ্ড আছে তেওঁলোকে পঢ়িছে যিখিনি আমি পঢ়িবলৈ আমাৰ সময় নাই ধৰি লোৱা মই এডুকেশ্যন সাইকোলজিষ্ট নহয় এতিয়া এডুকেশ্যন সাইকোলজিৰ ডিগ্ৰী থকা এজন ব্যক্তিক যদি আমি হায়াৰ কৰি আনি পেলাই আমি কওঁ যে আমাৰ কমিউনিটিটোৰ স্কুলখিনি আপুনি চাই দিয়ক তেতিয়া ধৰি লোৱা সেই কমিউনিটিৰ 10,000 মানুহেও যদি ধৰি লোৱা 10 টকাকেও দিয়ে হয় নাই তোমাৰ সেইটো তোমাৰ আই থিংক 1 লাখ ৰুপিজ তো সেই তেনেকুৱা কিছুমান আমি কৰিব পাৰো আৰু এইবোৰ অলপ আউট অফ দ্য বক্স থিংকিং হয় কিন্তু মই ভাবো এনেকুৱা এই আইডিয়াটো মোৰ আজিয়ে মনলৈ আহিছে কিন্তু এনেকুৱা কিছুমান কাম কৰা উচিত যে সেই কমিউনিটিটো ডেভেলপ হৈ যাব তেতিয়া যে আমি চৰকাৰলৈ ৰখি নাথাকি যে এই কামটো আমিওতো কৰিব পাৰো কাৰণ স্কুলখিনি ভাল হোৱাটো আমাৰ নিজৰ মানুহখিনি আমাৰ নিজৰ দায়িত্ব ন হয় আৰু স্কুলখিনি ভাল হোৱা মানে নিজৰ ল'ৰা ছোৱালীখিনিও ভাল হোৱা আৰু গোটেই কমিউনিটিটো ভাল হোৱা আৰু কিন্তু এই বিষয়টো মোৰ আজি ডিছকাশ্যনত অহাৰ পিছত মই এইটো ইণ্টাৰেষ্টিং পালো আৰু মই ভাবো এইটো বিষয়ে এটা এইটো বিষয়ে এটা সজাগতাৰ প্ৰয়োজনীয়তা আছে কিন্তু কৰিব পৰা যায় যে এটা নিজৰ কমিউনিটিবোৰ যদি আমি ডেভেলপ কৰিবলৈ চেষ্টা কৰোঁ এজন সাইকোলজিষ্ট হায়াৰ কৰি পেলাই তেতিয়াহে কমিউনিটিটো ডেভেলপমেণ্ট হ'ব আৰু কমিউনিটি ডেভেলপমেণ্ট হোৱা মানে নিজৰ ডেভেলপমেণ্ট হোৱা আমি কেৱল নিজৰ স্বাৰ্থৰ কথা ভাবিলে নহ'ব মোৰ ল'ৰাটোৱে স্কুলত ভাল ৰিজাল্ট কৰক আনৰটোৱে নকৰক তেনেকৈ হ'লে একো আগবাঢ়িব পৰা নাযায় আৰু যদি আমি এইটো কৰোঁ যে কালেক্টিভলি যে গোটেই যে ঠাইখনত থকা গোটেই স্কুলবিলাক বিশেষকৈ চৰকাৰী স্কুলবিলাকো ল'ব পাৰি বা বেচৰকাৰী স্কুলবিলাক ল'ব পাৰি যদি চৰকাৰী স্কুলবিলাকত নিদিয়ে যে তাত ধৰি আমি এটা সাইকোলজিষ্ট এজন হায়াৰ কৰালো বা অকল স্কুলবিলাকৰ বুলি নহয় যে কমিউনিটি সাইকোলজিৰ কথাটো কৈছে ন কমিউনিটি সাইকোলজি যে কমিউনিটিটোত তোমাৰ কেনেকুৱা ব্যৱস্থা হৈছে যে ধৰি লোৱা ড্ৰাগছ এডিক্ট বাঢ়ি গৈছে বা ধৰি লোৱা খুব বেছি অপৰাধ বাঢ়িছে সেইবোৰ কেনেকৈ নাইকিয়া কৰিব পাৰি অকল পুলিচেতো একো কৰিব নোৱাৰে পুলিচৰ ভয়ত মানুহে অপৰাধ নকৰাকৈ থাকিব সেইটো এটা বেলেগ বিষয় কিন্তু সেইটো আমি we have to go beyond that right so we have to collectively change the society আৰু so সেইকাৰণে আমাৰ কমিউনিটি সাইকোলজিষ্ট লাগিব কিন্তু এইটো মই দৰ্শকসকললৈ এৰিলো যে আপোনালোকে নাভাবেনে যে আপোনালোকৰ কমিউনিটিটোত ভাল কৰাটো দায়িত্ব আপোনালোকৰ নিজৰ চৰকাৰে চৰকাৰে কিয় কৰিব চৰকাৰেতো মন নাথাকিলে নকৰিব পাৰে আৰু সেইটোতো আমাৰ কালেক্টিভ এটা ৰেছপন্সিবিলিটি কাৰণ আমি বহুত পইচা এনেই অদৰকাৰ খৰচ কৰোঁ সেই পইচা এটা এমাউণ্ট আমি কমিউনিটি সাইকোলজিষ্টখিনি হায়াৰ কৰিবলৈ ল'ব পাৰোঁ যে মোৰ কমিউনিটিটোৰ কালেক্টিভ মাইণ্ডছেটটো কেনেকৈ আমি ইম্প্ৰুভ কৰিব পাৰোঁ কাৰণ চব বস্তুৱে এতিয়া মই ধৰি লওক ফিজিচিষ্ট নহয় মই চন্দ্ৰযানৰ এতিয়া ধৰি লওক সেই আজি যে ইছৰোৱে ধৰি লওক ইমানখিনি ভাল কাম কৰিছে আমি কংগ্ৰেচুলেশ্যন দিছোঁ তেওঁলোকক আমি গৌৰৱবোধ কৰিছোঁ তো আমাৰ টেক্সৰ এটা এমাউণ্ট তেওঁলোকক দিয়া হৈছে নহয় জানো কিন্তু এতিয়া ধৰি লোৱা তেনেকৈ আমি যদি আমাৰ কমিউনিটিটো ডেভেলপ কৰিব বিচাৰোঁ তেতিয়া হয় আমি চৰকাৰৰ ফালৰ পৰা নকৰিব পাৰে কাৰণ তেওঁলোকে নাজানিবও পাৰে দে আৰ নট এক্সপাৰ্টছ ইন দিছ এৰিয়া আমি এক্সপাৰ্ট হায়াৰ কৰিব লাগিব এক্সপাৰ্টক আমি দৰমহা দিব লাগিব আৰু আমি ক'ম যে আমাৰ চিটুৱেশ্যনটো ঠিক কৰিব তুমি পাৰিবা নেকি আৰু তেনেকৈ মই ভাবোঁ এই যে নলেজবল মানুহখিনিক যদি আমি এটা প্লেটফৰ্ম দিওঁ তেতিয়াহে এটা কালেক্টিভ এটা ইম্প্ৰুভমেণ্ট এটা আমি দেখা পাম এইটো সামগ্ৰিক উন্নতি বুলি আমি কওঁ চ' সেইটো আমি এটা মানে নিজৰ লগতে গোটেই সমাজখনৰ উন্নতি এটা হৈ পৰে হয় এটা অভাৰঅল এটা ডেভেলপমেণ্ট এটা হ'ব আৰু সমাজখন যদি তোমাৰ বেয়া এইটো এদিন হোমেন বৰগোহাঁয়ে কৈছিলে যে মোৰ চাৰিওকাষৰ যদি মানুহখিনি যদি ভাল নহয় পৰিৱেশটো যদি বেয়া তেতিয়াহ'লে সেইখন সমাজত মই থাকি কি কৰিম ভাল নাপাম থাকিবলৈ ন চ' সেইটো কাৰণে তেওঁ লেখাৰ মাজে বহুতখিনি কথা কৈ গৈছে যিখিনি আমি এটি ইমপ্লিমেণ্ট কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে চ' সেইখিনি আছিলে তোমাৰ কমিউনিটি সাইকোলজিষ্ট আৰু স্কুল সাইকোলজিষ্টৰ কথা
তেনেকৈ স্পৰ্টছ সাইকলজিষ্টটো আছে, ধৰি লোৱা they help athletes to refine their focus on competition goals, become more motivated, and learn to deal with the anxiety and fear of failure that often accompany competition. The field is growing as sports of all kinds become more competitive and attract younger children. এইটোতো আৰু বহুত প্ৰয়োজনীয়। অসমৰ পৰা ধৰি লোৱা আমি খুব বেছি ৰিপ্ৰেজেণ্টেশ্যন দেখা নাপাওঁ ইণ্টাৰনেশ্যনেলি বা নেশ্যনেলি। দুই এগৰাকী এথলিটক আমি দেখিছোঁ যে অলিম্পিক পৰ্যন্ত গৈছে, কাৰণ তেওঁলোক বহুত ৰেয়াৰ। কিন্তু আমি যদি আৰু এথলিটছ প্ৰডিউচ কৰিব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ স্পৰ্টছ সাইকলজিষ্ট লাগিব, যাতে মটিভেট কৰিব পৰা যায় ছাত্ৰ ছাত্ৰীসকলক খেলা ধূলা কৰিবৰ বাবে। আৰু খেলা ধূলা যিহেতু স্বাস্থ্যৰ বাবেও ভাল, সেইকাৰণে এইটো একো বেয়া কথা নাই। কিন্তু যদি সঁচাকৈ আমি আগবঢ়াই নিব বিচাৰোঁ, and we want national and international representation of Assamese students or Assamese people, তেতিয়াহ'লে আমাক এইবোৰ বিষয়টো আমি বহুত গুৰুত্ব দিব লাগিব যে স্পৰ্টছ সাইকলজিষ্ট আমাক লাগে, আৰু স্পৰ্টছ সাইকলজিষ্টখিনিয়েহে মটিভেট কৰি আগবঢ়াই নিব পাৰিব। এতিয়া আহোঁ যে মোৰ সাইকলজিষ্টবিলাকে ক'ত ক'ত কাম কৰে। So you can see here, it's a pie chart showing the distribution of psychologists in different sectors. So, for example, there are only 5% who are doing independent practice. Most of the people are either in academia or in hospitals. Like 25% মানে has hospital কাম কৰে psychologist, আৰু 25% মানে ইউনিভাৰ্চিটিত কাম কৰে। স্কুলত বহুত কম, 8.1%, আৰু গভৰ্ণমেণ্টতো only 16% হে আছে। And I think we should increase this proportion. আৰু যদি আমি ইনক্ৰিজ কৰিব লাগে, আৰু মই ভাবোঁ আমি ইনক্ৰিজ কৰিব লাগে, আমি ঠিক তেনেকৈ যেনেকৈ আমি কৈছিলোঁ যে স্কুলবিলাকত আমি স্কুল সাইকলজিষ্ট দিব লাগিব, এডুকেশ্যনেল সাইকলজিষ্ট, এনেকৈ কমিউনিটি সাইকলজিষ্টৰ আমি নিজাকৈ আমি কমিউনিটি সাইকলজি হায়াৰ কৰা উচিত কমিউনিটি ডেভেলপমেণ্টৰ কাৰণে। কেৱল ইণ্ডিভিজুৱেল ডেভেলপমেণ্টৰ কথা ভাবাতকৈ আমি যদি এটা কমিউনিটি ডেভেলপমেণ্টৰ কথা ভাবোঁ, বিশেষকৈ পাব্লিক, ধৰি লওক আমি পাৰ্ক এখনে বনাব লাগে, আমি নিজেও বনাব পাৰোঁ, আমি চৰকাৰলৈ ৰখি থকাতকৈ এখন বনাওঁতে এগেইন আমি সাইকলজিষ্ট হায়াৰ কৰিব পাৰোঁ, ক'ত বনালে ভাল হ'ব, কেনেকুৱা হ'ব লাগে। আৰু আৰু এতিয়া মোৰ ওচৰত কিছুমান কেইজনমান মানুহৰ মোৰ ওচৰত হেৰি আছে, এক্সাম্পল আছে, মই এনেই জাষ্ট পঢ়ি দিম তেওঁলোকৰ লাইফ এক্সপিৰিয়েঞ্চেছবিলাক। ধৰি লোৱা ডক্টৰ ষ্টেনলি চু ইজ এ ক্লিনিকেল সাইকলজিষ্ট এণ্ড অলছ' ইউনিভাৰ্চিটি প্ৰফেচৰ। তেওঁ কৈছে, I am a professor of psychology and the director of the Center of Excellence in Diversity at Palo Alto University. So unlike psychologists who specialize in a technical or theory, I specialize in a population. Much of my work focuses on Asian American and ethnic minority clients who often have special needs, especially if they migrated to the United States. So ধৰি লোৱা এই প্ৰফেচৰজনে এতিয়া পপুলেশ্যন এটা ষ্টাডি কৰে। কোনটো পপুলেশ্যন ষ্টাডি কৰে? Sorry, so Asian American বিলাক ধৰি লোৱা আমি, আৰু ethnic minority clients যিবোৰ আছে। He কৈছে যে I went to an all boys technical school and wanted to be a television repairman. এই সাইকলজিষ্টজনে ভাবিছিল যে তেওঁ এজন টেলিভিশ্যন ভাল কৰা মানুহ হ'ব। So within a year, I became disinterested in electronics and woodworking. So I switched schools and tried to prepare myself for college. So এক বছৰ তেওঁ সেই টেলিভিশ্যন ৰিপেয়াৰমেন হ'ম বুলি ভাবিলে, তাৰপিছত তেওঁ কলেজ চেঞ্জ কৰিলে। তাৰপিছত তেওঁ ভাবিলে যে I want to be a clinical psychologist. তেওঁ মানে এতিয়া ধৰি লোৱা he said that he used to watch the 11th hour that featured both a psychiatrist and psychologist. So তেওঁ ধৰি লোৱা এই শ্ব'টো চাই থাকোঁতে তেওঁ ইনস্পিৰেশ্যন পালে। So এই এক্সাম্পলবিলাক এইটো কাৰণে দেখাইছোঁ যে এই সাইকলজিষ্টবিলাক সাইকলজি কেনেকৈ হ'ব পাৰা, ৰাইট? যে আমি যদি ক'ব পাৰোঁ যে তুমি সাইকলজিষ্ট, তুমি মাষ্টাৰ ডিগ্ৰী কৰিব পাৰা ইণ্ডিয়াত, বা তুমি এব্ৰডত যাব পাৰা, তো সেইটোতো হয়।
কিন্তু মানুহবিলাক তুমি ইনস্পায়াৰ হবা কেনেকে সাইকোলজিৰ প্ৰতি ধৰি লও এই ব্যক্তিজনৰ কথা কলো তেওঁ টেলিভিছন মেকানিক হ'ব বিচাৰিছিলে বাট দেন তেওঁ এটা আমনি লাগিলে তেওঁ became a clinical psychologist. So তেওঁ কি কাম কৰে my particular area of interest is to study rates of mental disorders among Chinese people in the United States. So তেওঁ Chinese মানুহখিনিৰ mental disorder to study কৰে এতিয়া ধৰি লোৱা sorry এইটোৱে মানে এতিয়া ধৰি লোৱা অসমতে যদি চাওঁ বেলেগ বেলেগ এথনিক কমিউনিটিৰ হেল্থ ৰিস্ক বিলাক বেলেগ বেলেগ হয় তো মিডল ক্লাছ আপাৰ মিডল ক্লাছ প'ৰ ফেমিলিৰ খিনি বেলেগ বেলেগ হ'ব সো এইখিনি ষ্টাডি কৰিবলৈ বা এইখিনি seriously ল'বলৈ we need psychologists. So it is what we have found generally, however, is that Asian Americans tend to underutilize mental health services and that those who do use services tend to be very disturbed. This means that Asian American people with mild disturbances tend not to come in until their problems are serious. So এতিয়া এইটো পাইছে যে আমেৰিকাত যিখিনি এছিয়ান আমেৰিকান আছে তাহাঁতি বেমাৰ হ'লেও তাহাঁতি মেণ্টেল হেল্থৰ বেমাৰ হ'লেও তেওঁলোকে ডক্টৰৰ ওচৰলৈ নাযায় এইটো ডাঙৰ ফাইণ্ডিং আমি অসমতো যদি চাওঁ বেলেগ বেলেগ এথনিক কমিউনিটিজ বিলাক লাইক তাহাঁতৰ তাহাঁতি ডক্টৰ ওচৰলৈ যায় নাযায় কোনো ষ্টাডি কৰিছেনে তেনেকুৱা কৰিব লাগিব ধৰি লোৱা বা যিখিনি দুখীয়া মানুহ আছে বা not only about socio-economic background but again as caste and creed so সেইখিনিৰ মতেও আমি ষ্টাডি কৰিব লাগে যে লাইক মানে এটা সোসাইটিৰ যেটো এটা কালেক্টিভ গ্ৰোথটোৰ বাবে ইটস সো ইম্পৰ্টেন্ট সো এটা এটা এক্সাম্পল দেখালো আৰু আছে এক্সাম্পল ধৰি লোৱা এগেইন ডক্টৰ মিগুৱেল ইয়াবেৰা he কাউন্সেলিং সাইকোলজিষ্ট হয় the substance abuse কাম কৰে substance abuse হৈছে ধৰি লোৱা কোনোবা ড্ৰাগ এডিক্ট হৈ গৈছে এলকহল এডিক্ট হৈ গৈছে so he says that I felt that I had a natural ability to help people see the options that were before them. It was at that moment that I decided to explore what I could get out of and from the field of psychology. Like এই মানুহবিলাকে নিজে ডিসকভাৰ কৰিছে যে they have a particular interest in psychology. তেওঁ এই মানুহজনে কৈছে যে তেওঁ he like to help other people. That's why he decided that he should study psychology and help people. There's another example I have, Dr. Sylvia Rosenfield. She's a school psychologist. Schools are essential to our democratic society. I find them fascinating as organizations and recognize how important they are to children's learning and mental health. I enjoy solving problems in schools and I'm never bored. As an undergraduate at Cornell, I took Yuri Brenner's child development course and become aware of how much setting contribute to behavior. It's interesting. They কৈছে যে মানে পৰিবেশটোৱে আমাৰ behaviorটো বহুত ইনফ্লুয়েন্স কৰে. Years later, after obtaining my degree from the University of Wisconsin in educational psychology with a major in school psychology, I maintained my focus on setting and learning environments. Over the course of my career, I have worked as a school psychologist in the medicine, public schools. So তেওঁ বেলেগ বেলেগ জায়গাত স্কুল সাইকোলজিস্ট হিচাপে কাম কৰিবলৈ আৰম্ভ কৰিলে so what does school psychologists do? আমি আলোচনা কৰিছো আগতে the school psychologists engage in direct interaction and services to students as well as focus on prevention such as bullying. So স্কুলতে বুলিং হ'ব পাৰে ল'ৰা ছোৱালীক কিছুমান পাৰ্টিকুলাৰ ষ্টুডেণ্টক বাকি ল'ৰা ছোৱালীখিনিয়ে বুলি কৰিব পাৰে ধৰি লোৱা কিছুমান ল'ৰা ছোৱালী পৃথক হয় আনতকে যিখিনি মানে এটা গ্ৰুপত থাকি ভাল নাপায় গ্যাং বনাই নাথাকে so সেই ষ্টুডেণ্টখিনিক বহুত বুলি কৰিব পাৰে so সেইটো বুলিংটো কোনে প্ৰিভেন্ট কৰিব and intervention through consulting with school staff about student concerns. My focus has been on using consultation skills to support school staff in promoting positive student outcomes, particularly for students at risk of developing more severe academic and behavioral problems. So a severe academic and behavioral problems like যিখিনি ল'ৰা ছোৱালীৰ chance থাকে যে তাহাঁতি ডেভেলপ কৰিব so সেই ষ্টুডেণ্টখিনি আইডেন্টিফাই কৰি তাহাঁতক যাতে আৰু এক্সট্ৰা হেল্প কৰা হয় সেইটো কৰিবৰ কাৰণেই এই স্কুল সাইকোলজিষ্ট সকলে কাম কৰে বিশেষকৈ ডক্টৰ সিলভিয়া ৰজেনফিল্ডৰ সেইটোৱে কাম সো এইকেইটা কেছ ষ্টাডি সো আকৌ যদি মই পটককে ওপৰৰ পৰা ৰিপিট কৰি দিওঁ সো we have different kind of psychologist, clinical, cognitive, perceptual, engineering psychologist.
And then we have evolutionary psychologists who study like human behavior in terms of our evolutionary inheritance, what we inherited from our ancestors. And then we have experimental psychologists such as me. We study human behavior, and we collect data, and then we make some inferences. And then we have community psychologists who worked to strengthen abilities of communities, settings, and organizations in the community level. Yeah, they can also help in policy advocacy. And then we have educational psychologists who concentrate on how effective teaching and learning takes place in a school environment, and how can we help different children with different, personality characteristics, different ethnic and ethnic backgrounds, or different socioeconomic backgrounds. And then we have neuropsychologists who explore the relationship between brain systems and behavior. For example, neuropsychologist may study the brain and how it stores memory, and of course how injuries to the brain can lead to impaired brain functioning. And we can study all these things with neuroimaging techniques like fMRI. And then we have sports psychologists that help athletes, and we discussed that we need sports psychologists in Assam so that we can get more students coming out and become sportsmen. Aru student বিলাকক যদি আমি encourage কৰো আৰু তাহাঁতৰ psychology বুজি পাওঁ যে okay, then we might find more talents in Assam, and we might get a cricketer in the Indian national team. We have none so far, but that's just an example. But we need to groom, right? And we have to আমি ছাত্ৰ ছাত্ৰীসকলক মানে খেলৰ প্ৰতি আগ্ৰহী কৰিব লাগিব, and I think psychologists play a big role here. And then I say I showed the distribution of psychologists where they work, mostly universities and hospitals. And then I have shown some examples like Stanley Su, who wanted to be a television repairman. যিজন ব্যক্তি এজন টেলিভিছনৰ মেকানিক হ'ব বিচাৰিছিলে, তেওঁ গৈ psychologist হৈ গ'ল. And then we have this guy Dr. Miguel, and then Dr. Sylvia, who is a educational psychologist. So I will stop my screen share, and then you can ask me questions. That's all what I have with my presentation. Ananya, তুমি সুধিব পাৰা। Thank you, sir. আপোনাৰ মানে যিখিনি আপুনি আমাক দেখালে প্ৰেজেন্টেশ্যনৰ যিখিনি স্ক্ৰীন হওক বা যিখিনি আপুনি কথা ক'লে বহুত সুন্দৰ, আৰু সেইখিনিৰ পৰা আমি বহুত উপকৃত হ'ম। মই লগতে আমাৰ যিখিনি চাই আছে বা চাব পিছত গৈ সেই গোটেইখিনি মানুহে আমি উপকৃত হৈ পৰিম। কিন্তু এইখিনিতে মই আপোনাক সুধিব বিচাৰিছো যে যিহেতু আমি নিজৰ ঘৰখনৰ পৰা যি কিছু কথা আগবাঢ়িলে আমি বেছি ভাল হয়। আমাৰ ঘৰখন যদি ক'বলৈ গ'লে আমি অসমৰ কথাই আনিব লাগিব। অসমত আপুনিও জানে বা এতিয়াও যিসমূহ এতিয়া সাইকোলজিৰ ক্ষেত্ৰত যদি আমি চাওঁ, যিমান ওপৰলৈ যাব লাগিছিলে আনতকৈ, কিন্তু বেলেগ দেশবিলাকত যেনেকে সাইকোলজিৰ প্ৰতি আগ্ৰহী মানুহসকল বা সাইকোলজিৰ কথা জানে, মনোবিজ্ঞানৰ কথা সকলোৱে তন্ন কৈ জানে, কিন্তু আজি আমাৰ অসমত যদি চাওঁ বা আমাৰ ভাৰতবৰ্ষতে চাওঁ, কিছু পিছ পৰি আছে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত কৰি উঠিব পাৰে, কিন্তু অসমত এতিয়াও বহুত কমি আছে। এই ক্ষেত্ৰত সাইকোলজিও যে এটা মনোবিজ্ঞানীও যে মানুহৰ জীৱনটোত এটা সলনি কৰি দিব পাৰে, মনোবিজ্ঞানীও যে মানুহক এখন নতুন ঘৰ চিনাকি কৰি তুলিব পাৰে, বা মনোবিজ্ঞানৰ দ্বাৰাই যে মানুহে বিভিন্ন সমস্যাৰ সমাধান কৰি তুলিব পাৰে। সেয়া লাগিলে খেল জগততেই হওক বা শিক্ষাৰ জগতেই হওক, বা যি মানুহৰ মাজত কথোপকথন কমিউনিটিৰ ক্ষেত্ৰতেই হওক, বা বিভিন্ন দিশত যি সহায় কৰি তুলিব পাৰে। এজন মানুহে অসুখীয়া মানুহ এজনকো সুস্থ কৰি তোলাত মনোবিজ্ঞানে সহায় কৰে। মানুহ এজন মৰিবলৈ ওলোৱাৰ পাছতো মানুহজন মৃত্যুৰ মুখৰ পৰা বচাই আনিবলৈ সেই মনোবিজ্ঞানকে সহায় কৰি দিলে। এই ক্ষেত্ৰত মনোবিজ্ঞানক কিছু ক্ষেত্ৰত আমি যদি চাওঁ, সৰু অৱস্থাত যেতিয়া আমি স্কুলত থাকো, সেইটো সময়ত আমাক শিক্ষাটো কম দিয়া দেখা যায়। আৰু আমি ডিগ্ৰী অৱস্থাত বা যেতিয়া আমি হায়াৰ ষ্টাডি কৰিবৰ কাৰণে মাষ্টাৰ্ছ ডিগ্ৰী লওঁ, তেতিয়া আমি সেইটো অলপকৈ দিয়া দেখা যায়। কিন্তু এই ক্ষেত্ৰত যদি আমি ইয়াক যদি ব্যাপকভাৱে সৰুৰ পৰাই যদি কিছুমানে
কামত অহাকৈ আমি যদি অকমান শিক্ষা দিব পাৰো, তেওঁলোকে যদি সেই সাইকোলজি যে আমাৰ এটা প্ৰয়োজন বা সাইকোলজিটো হৈছে আমি ভৱিষ্যতে পঢ়িব পাৰো, সাইকোলজিৰ বিষয়ে যে জানিব পাৰে, এইখিনি কেনেদৰে কৰিলে আমি হয় আমি সকলো কথা চৰকাৰৰ ওপৰত আমি এৰি দিব নোৱাৰো, কিন্তু আমি নিজে কৰিবলৈও আমি কিছুমান কথা আমি জানিব লাগিব। এই বস্তুখিনি আমি কেনেকৈ আপোনালোকৰ নিচিনা ব্যক্তিয়ে আমাক সেইখিনি জনাব লাগিব যে আমি কেনেকৈ আগবঢ়াই নিলে পিছৰ প্ৰজন্মই আগবাঢ়ি আহিব, তাৰ ওপৰত যদি কিছু কয়। সেইটো এটা ভাল প্ৰশ্ন। এতিয়া মই ভাবো সাইকোলজি অলপ স্কুল পৰ্যায়ৰ পৰা দিব লাগে। ধৰি লও আমি স্কুলত সাহিত্য পঢ়িছো বা অংক বিজ্ঞান পঢ়িছো, তেতিয়া আমি দেখিলো যে আমি অংক পঢ়িব ভাল লাগিছে, অংক পঢ়িবলৈ গলো, বা সাহিত্য ভাল লাগিলে সাহিত্য পঢ়িব গলো। কিন্তু সাইকোলজিটো যদি ইন্ট্ৰডিউচ কৰা নহয়, ল'ৰা ছোৱালীয়ে গমেই নাপাব যে সাইকোলজিটো কি হয়। আৰু বা ধৰি লোৱা আৰু আমাৰ যিটো এটা ষ্টিৰিঅটাইপিকেল মাইণ্ডছেট এটা আছে যে ইঞ্জিনিয়াৰিং পঢ়িব লাগিব, চোকা ল'ৰা ছোৱালী হলে চায়েন্সত পঢ়িব লাগিব, আৰু তাত নাপালে তুমি হয়, তাত নাপালে ধৰি লোৱা তুমি আৰ্টছত পঢ়িব লাগিব। তেতিয়া সাইকোলজিটো এটা আৰ্টছৰ চাবজেক্ট হৈ গ'ল। আৰ্টছৰ চাবজেক্ট হৈ যোৱাৰ লগে লগে তাৰ প্ৰতি এটা হীনমন্যতা এটা সমাজখনে নাৰ্চাৰ কৰিবলৈ আৰম্ভ কৰে। এতিয়া সেইকাৰণে সেই হীনমন্যতাটো সেই কালেক্টিভ যিটো ইনফিৰিয়ৰিটি এটা কমপ্লেক্স এটা আহি যায়, সেইটো ল'ৰা ছোৱালী বিলাকৰ ব্ৰেইনতো সোমাই যায়। তাহাঁতি ভাবে যে সাইকোলজি পঢ়ি কি হ'ব, সাইকোলজিষ্ট মই কি কৰিম। কিন্তু এতিয়া মই যিটো ক'লো যে ইমান প্ৰয়োজন আছে আমাক সাইকোলজিষ্টৰ, সাইকোলজিষ্ট নাথাকিলে তুমি সমাজখন কোন দিশে গৈ আছে আমি গমেই নাপাম, আৰু আমি কিছুমান ভুল কামেই কৰি থাকিম, আমি কোনো ধৰণৰ আইডিয়া নাথাকিব আমি যে যিটো কাম কৰি আছো। আমাৰ ব্ৰেইনটো এনেকুৱা বনাইছে মানে নেচাৰে, যে আমি যদি উই উইল জাষ্টিফাই ইচ এণ্ড এভৰি এক্ট অফ আৱাৰ চেল্ফ। আৰু আমি যদি ভুল কাম এটা কৰি আছো, বিশেষকৈ আমি সেইটো ধৰিব নোৱাৰিম যে আমি ভুল হয়। সেইকাৰণে আমি সাইকোলজিষ্ট আমাৰ বহুত প্ৰয়োজনীয়তা আছে। আৰু ছাত্ৰ ছাত্ৰীয়ে যদি পঢ়িব বিচাৰে, তেতিয়াহ'লে তেওঁলোকৰ স্কুল পৰ্যায়ত নিশ্চয়কৈ এখন বেচিক সাইকোলজি কিতাপ এখন দিব লাগে, যে হিউমেন বিহেভিয়াৰৰ কথাটো এক্সট্ৰাকে হ'ব লাগে, তেওঁলোকে যাতে গম পায়। এটা মেণ্ডেটৰী এটা থাকিবই লাগে, মেণ্ডেটৰী এটা কোৰ্চ সাইকোলজিৰ। কাৰণ সেইটো if you don't know about human behavior, তেতিয়াহ'লে বহুত প্ৰব্লেম হয় ডিল কৰিবলৈ সমাজখনৰ লগত। আৰু নেক্সট আহিলে যে তোমাৰ কমিউনিটি সাইকোলজিষ্ট, আমি কমিউনিটি সাইকোলজি হায়াৰ কৰিব লাগিব কমিউনিটিটোৱে, যদি নিজৰ কমিউনিটি ডেভেলপ কৰিব বিচাৰো। যদি অকল নিজৰ ঘৰবোৰ যদি ওখ কৰিব বিচাৰো, নিজে এখন গাড়ী কিনিব বিচাৰো, যদি সেইটোৱে যদি মাইণ্ডছেট হয়, তেতিয়াহ'লে সমাজখনৰ একো সামগ্ৰিক উন্নতি নহয়। আৰু সমাজখনৰ যদি যিটো হোমেন বৰগোহাঁয়ে কৈছিলে যে মোৰ চাৰিওফালৰ সমাজখনৰ যদি উন্নতিয়ে নহয়, যদি সমাজখন যদি একেবাৰে মানসিকভাৱে পংগু হৈ গৈ আছে, সেইখন সমাজত মোৰ থাকিও ভাল নালাগিব। আৰু তেনেকুৱা এখন সমাজ আমি তেতিয়াহে পাম যেতিয়া আমি কিছুমান নলেজেবল মানুহক গুৰুত্ব দিবলৈ আৰম্ভ কৰিম। আৰু আমাৰ সেইটো এটা খুব দুৰ্ভাগ্যজনক কথা যে আমি নলেজ থকা মানুহক গুৰুত্ব কম দিওঁ, আমি চেলিব্ৰিটিৰ প্ৰতি আমি বেছি এটা আকৰ্ষণ দেখাওঁ। আৰু কিন্তু চেলিব্ৰিটি লাগে আমাক এণ্টাৰটেইনমেণ্টৰ কাৰণে, কিন্তু বাকী আমাৰ সমাজখন নিকা কৰিবৰ কাৰণে, সমাজখন সুস্থভাৱে পৰিচালিত কৰিবৰ বাবে আমাক ইণ্টেলেকচুৱেলছ লাগে, আৰু সাইকোলজিষ্ট বিশেষকৈ লাগে। কাৰণ সাইকোলজিষ্ট খিনিয়ে সমাজৰ, যেনেকে আমি বুদ্ধিজীৱী বা ইণ্টেলেকচুৱেলছ খিনি সমাজৰ দাপোন বা সমাজৰ তেওঁলোকে চাই থাকে আলেখ বাট দেখাওঁতা হয়, তেনেকে আমাক সাইকোলজিষ্ট লাগে, যি আমাৰ হিউমেন বিহেভিয়াৰ্ছ বিলাক হৈ থকা যিকোনো ধৰণৰ ইভেন্টছ বিলাকৰ এটা এক্সপ্লেনেশ্যন আমাক দিব পাৰে, আৰু আমাক এটা পজিটিভ এটা পাঠ দেখুৱাব পাৰে। আৰু স্কুলবিলাকত তুমি যদি কৈছা সেইটোৱে, যে স্কুল আমাৰ যদি হীনময়, আৰু ল'ৰা ছোৱালী যদি পঢ়িব বিচাৰে সাইকোলজি, তাহাঁতি নিজে ৰাস্তা ওলাই যাব ন, যদি বহুত মানুহে পঢ়িবলৈ ওলায়। আজি ইঞ্জিনিয়াৰিং ধৰি লোৱা, বেলেগ ডিচিপ্লিন নিজে ডিস্কভাৰ হয় ন। মানুহে বুজি পাব লাগিব ন, মানুহে বুজাব লাগিব, আৰু গম নাপায়। আৰু অসমত সেইটোৱে গুৰুত্ব তোমাৰ গুৰুত্বটো কম, কিন্তু এতিয়া ছ'চাইটিত নিজে ডিচাইড কৰিব লাগিব। চব মানুহেতো ডক্টৰ ইঞ্জিনিয়াৰ হ'বগে নোৱাৰে, আৰু আজিকালি এনেকুৱা হৈছে যে তোমাৰ ডক্টৰ ইঞ্জিনিয়াৰ হৈ চাকৰি নাপায়। এইটো এটা অভাৰ এটা হেৰি হৈ গ'ল, চেচুৰেশ্যন লেভেল এটা পাই গ'ল। এটা টাইমত আছিলে ক্ৰেজ এটা, এতিয়াতো নাই, আৰু ডিমাণ্ডটো কমি গ'ল। আৰু সামাজিক প্ৰতিপত্তিৰ কাৰণে বা এটা ছ'চিয়েল ষ্টেটাছৰ কাৰণে সেইটো কৰে মানুহবিলাকে, লাইক দে আৰ অলছ' হেল্পলেছ। দেট এজ এ সাইকোলজিষ্ট ইউ কেন আণ্ডাৰষ্টেণ্ড, লাইক ইফ ইউ ৰিড হিউমেন বিহেভিয়াৰ, তুমি গম পাবা যে কিছুমান আমাৰ আচাৰ আচৰণবিলাক আমাৰ মাইণ্ডটোৰে
কাৰ্যকলাপ লাইক আমাৰ ব্ৰেইনটোৱে কাৰ্যকলাপ সো আমি হেতু হবই সো সেই কাৰণে আমাক অলপ সাইকোলজিষ্টৰ প্ৰয়োজন আছে আৰু চৰকাৰে কোনে কিয় কৰিব চৰকাৰৰটো কোনো ইন্টাৰেষ্ট নাই তাতে সো আমি বাধ্য কৰাব লাগিব ন চৰকাৰক কাৰণ আমি ট্যাক্স দিছো যদিয়ে আমি হে বাধ্য কৰাব লাগিব আমি যদি কও চৰকাৰে এটো নকৰে চৰকাৰে হেতু নকৰে হেতু নহয় তুমি নিজৰ কমিউনিটিটো ডেভেলপ কৰাৰ দায়িত্ব তোমাৰ নিজৰ আৰু যদি মই ব্যক্তিগতভাৱে ভাবো এটো নকৰাটোৱে মানে দুৰ্ভাগ্যজনক এটো এটা এটলিষ্ট নিজৰ কমিউনিটিটো যদি আমি ঠিক কৰিবলৈ কৰো এটো এটা আজি যাদৱ পায়েঙে তেওঁ নিজৰ কমিউনিটিটো ঠিক কৰিলে ন নিজৰ এখন অৰণ্য বনাই দিলে এটো কোৱা নাই চৰকাৰে কিয় কৰি দিয়া নাই কোনোটো ইমান এটো গছপুলি ৰোপণ কৰাৰ নামত ইমান ভেকু ভাওনা চলি থাকে সমাজখনত এডাল গছপুলি ৰুব 10 ডাল কাটিব কিন্তু তেওঁটো হেতু কৰা নাই ন তেওঁ নিজৰ কমিউনিটিটো নিজৰ হেতু মানে ধুনীয়াকে বনাই পেলালে তো হেতু আমি সেই মাইন্ড কিন্তু এতিয়া মই এটো ক'ব নোৱাৰো যে আমি মাইন্ডসেটটো চেঞ্জ কৰিব লাগিব কোনে চেঞ্জ কৰিব নকৰে আমি কৰাব লাগিব So as a psychologist, so I understand that you cannot change, the society is not going to change its mindset by itself. কিন্তু আমি awareness campaign কৰিব লাগিব যেনেকে ডাইনি হত্যা চাইনি হত্যা তুমি এটা এক্সপেক্ট কৰিব নোৱাৰা যে মানুহবিলাকে নিজে নিজে মানে ঠিক হৈ যাব তেনেকৈ awareness campaign কৰিব লাগিব ন যে এটো হলে এটো ভুল কথা সো ইয়াতো একেটাই কথা যে যদি সাইকোলজিষ্ট লাষ্টলি পঢ়িব লাগে স্কুলত তুমি ইন্ট্ৰোডিউস কৰিব লাগিব এজ এ এখন সৰু কিতাপ এখন কৰিব পৰা যে ছাত্ৰ ছাত্ৰীৰ বাবে মনোবিজ্ঞান বুলি যে বুজি পোৱাকে হয় স্যাৰ আজি সন্ধ্যাটো বৰ সুন্দৰকৈ গ'ল কিয়নো আমি আজি মনোবিজ্ঞানৰ ওপৰত পঢ়িলো বা মনোবিজ্ঞানৰ কথা জানিলো বিভিন্ন নজনা কথা জানিলো আৰু হয় এনাজৰীয়ে এনেকুৱা এটা আমাক প্লেটফৰ্ম দিয়ে য'ত এনেকুৱা বিভিন্ন ব্যক্তিক লগ পাওঁ য'ত আমাৰ নতুন নতুন কথা জানিবলৈ আৰু এই ক্ষেত্ৰত আমি এনাজৰীৰ ফালৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আপোনাৰ ইমান বহু সময় আমাৰ মাজত দিয়াৰ কাৰণে আৰু এনেকুৱা বিভিন্ন ধৰণৰ কথা লৈ আমি আপোনালোকৰ মাজলৈ ওলাই আহিম পুনৰ কাৰণ আমি বহু কথা কাম কৰিবলৈ বাকী আছে এতিয়াও আমি এই যে আজি কথা পাতিছো এই কথাবিলাকে সমাজৰ এটা বাৰ্তা হৈ যাব আৰু ই সমাজত কামৰ সৃষ্টি কৰিব আৰু এনেকুৱা কামসমূহত আপোনালোকে আমাক সহায় কৰিব বুলি আশা ৰাখিছো ধন্যবাদ পুনৰ আপোনালৈ হয় অনন্যা আৰু এনাজৰীক ধন্যবাদ জনাইছো আজি মোক এই সুবিধাখন দিয়াৰ বাবে ধন্যবাদ Thank you, sir.